হেই ভিউয়ার্স, আজি মই দুর্গা পূজার নবমীর দিনার ব্লগটো লৈ আহিছো। আসলতে মই এলাহতে ভিডিওটো একো কাম করা নাছিলো আর আজি অকমান সময় পাই ভাবিলো ইয়াকে কৰোছোন। এ কি ধুনিয়া ভিউ হৈছে জান, দলং আর ট্রেন দুইটা একেলগে। নীলা সল উরুমি আই হে আসলতে সেইদিনা আমি মির্জালৈ গৈ আছিলো। তাত মোৰ ছিষ্টাৰ ইন ল মানে ধ্ৰুৱৰ বাইদেউ থাকে আৰু আমি বাইদেউ আৰু ভাগিনী দুজনীক লৈ আহি গুৱাহাটীত একেলগে পূজা চোৱাৰ কথা আছিলে। আৰু এয়া আমি গুৱাহাটী ইউনিভাৰ্চিটিৰ ওচৰ গৈ পালোঁ। আৰু ইয়াত মই যদিও পঢ়া নাই, কিন্তু এইখিনি ঠাই পালে মই ইউনিভাৰ্চিটিৰ গেটখন ভালকৈ জুমি চাওঁ, কিবা এটা ভাল লাগে চাই। আৰু এয়া আমি গৈ আছোঁ আমাৰ গন্তব্য স্থানলৈ। ৰাৱণ আৰু তাত চাওকচোন এইটো প্ৰকাণ্ড ৰাৱণ দেখিলোঁ, মানে দাহন কৰিবলৈ পিছদিনা বিজয়া দশমীৰ দিনা। আৰু মই ৰীল এটা বনাই ল'লোঁ আৰু ওচৰৰ আমি বিশালখনত গ'লোঁ, মানে ভাত হোৱালৈকে মোৰ সেই লাকি বেম্বোৰ পথটো যে ভাঙি গৈছিলে তাকে বিচাৰি গ'লোঁ। কিন্তু তেনেকুৱা পথ তাত নাপালোঁ দেখা, গতিকে কিনা নহ'ল আৰু। আৰু এইফালে এই আকৌ মামাকক কুটুৰি আছে, তাইক বোলে এটা পানীৰ বটল কিনি দিব লাগে, কি যে হ'ব নহয়। আৰু ভাত পানী খাই যেতিয়া আহিব ওলাইছোঁ, চাওকচোন আমাৰ গাড়ীখন ষ্টাৰ্ট নহয়। এয়া ভিনদেউ আৰু শহুৰ দেউতাই ঠেলি ঠেলি কিবাকৈ ষ্টাৰ্ট কৰি গেৰেজ এটালৈ আনিলে। গেৰেজটো আকৌ আমাৰ বৰদেউতা মানে ধ্ৰুৱৰ বৰদেউতাৰ ল'ৰাৰ হয়, আৰু এই দাদাজনেই হয় আমাৰ বৰদেউতাৰ ল'ৰা। আৰু তাত আহি খুলি চাই দেখিলোঁ যে বেটাৰীটো ডাউন হৈছে, বেটাৰী সলাব লাগিব, মানে গাড়ীখন কিনাৰ পৰা সলোৱাই নাছিল। আৰু গাড়ীখন ভাল হোৱালৈ এনেকৈ চবেই মানে অ'ত বহি ত'ত বহি কটাইছোঁ। ইফালে আন্ধাৰো হৈছে, কিমান বহিম মানে বিৰক্তিও লাগিছে। তাৰপিছত আকৌ দাদাই ক'লে যে নাই, গাড়ীখনৰ কিবা বোলে ডাইমেনশ্যন নিমিলে, তেনেকুৱা বেটাৰী ইয়াত নহ'ব, মই ষ্টাৰ্ট কৰি দিওঁ, তোমালোকে একেবাৰে গৈ আদাবাৰীত ৰখিবা। আৰু তেনেকৈ কোৱাৰ কাৰণে আমি মানে ক'তো ৰখাই নাই, এনেকৈ গাড়ীৰ পৰাই পূজাবিলাক চাই চাই আহি আছোঁ। আৰু ৰাস্তাত দোকানো বিচাৰিছোঁ গাড়ীৰ পৰাই, আৰু ইয়াত জালুকবাৰী আহি পালোহি। আৰু আহি আমি যেনে তেনে মানে আদাবাৰীত ফাইনেলি এখন দোকান পালোঁ আৰু, য'ত মানে বেটাৰীৰ ডাইমেনশ্যনো মিলিছে, কামটো কৰি দিব পাৰিব আৰু। এইফালে সেই দাদাজনে মানে বনেটখন এয়া খুলি লৈছে গাড়ীৰ, আৰু বহুত সময় যুঁজি মেলি এয়া ফাইনেলি কৰি দিলে আৰু বেটাৰীটো চেঞ্জ। এতিয়া যাওঁ আৰু পূজা চাবলৈ নেকি, আহকচোন ক'ত ক'ত চালোঁ দেখাওঁ আপোনালোকক। এয়া মালিগাঁৱত সোমালোঁ পূজা মণ্ডপত, আৰু সেয়া বাইদেউ আহিছে। বাইদেউ আৰু মোৰ কাপোৰ একেই সেইদিনা, কালাৰ মিলি গ'ল। আৰু এয়া আন এটা পূজা মণ্ডপ, ইয়াত আদিয়োগী শিৱ বাবাৰ এনেকুৱা মণ্ডপ বনোৱা হৈছিলে, পুৰা নীলা নীলা লাইট গোটেই। আৰু তাতে মানে মণ্ডপটোৰ সন্মুখতে ৰৈ মই ফটো এখন উঠি চালোঁ, কিন্তু চাওকচোন একদম মানে কিবা ফুট ফুট লাগিছে নীলা লাইটত। আৰু ভিতৰৰ আকৌ প্ৰতিমাগৰাকী দেখিবলৈ ধুনীয়া, আৰু ডেকৰেশ্যনখিনিও ধুনীয়া, সেৱা কৰিব নাপায়, কিন্তু এনেকৈ দূৰৰ পৰা চালোঁ আৰু। এয়া বাইদেউ আৰু ভাগিনী দুজনী। তাৰপিছত আন এখন পূজা মণ্ডপত গ'লোঁ। ইয়াত মানে গলিটোত এনেকৈ লাইট ওলমোৱা আছে, তাৰ তলেৰে খোজকাঢ়ি যাব লাগে, ভাল লাগিলে কিন্তু দেই লাইটবোৰ চাই। আৰু সেয়া আমাৰ সৰু পৰিয়ালটো,
আর তারপর যি জাম পালো এনেক মানে গাড়ির পরাই পূজাব চাইছো, পার্কিংও নাই, মানে অবস্থা বেয়া। আর এফালে সর ভাগিনীজনীও মানে তাই অশান্তি পাইছে, ভুকু লাগিছে সাগে, তাই কান্দা কটা করে আছে। আর এনেকে মানে জাম ফালি ফালি কিবাকে মানে আহিছো, আমারও ভুক লাগিছে, বাথরুমত যাওয়ার টেন্ডেন্সিও আহিছে। আর শেষত মানে খ্রিস্টান বস্তিত খাওগালি বলে এখন রেস্টুরেন্ট পালো। রেস্টুরেন্টব ইমান ভিড়, কতো ঠাই নাই, আর তাতে ডিনার করে ঘরলে আহিলো। আর ইমানেই আসলে বা